নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল অসম ফিচাৰলৈ। আজি আমি এইটি ভিডিঅ'ৰ জৰিয়তে আসাম ছায়েন্স এণ্ড টেকন'লজি ইউনিভাৰ্চিটিৰ CEE বিটেকৰ আণ্ডাৰত কেইখন কলেজ আছে আৰু কিমান ছিট আছে তাৰ ওপৰত আলোচনা কৰিম। আৰু যদি আপোনালোকে এতিয়ালৈকে CEE এপ্লাই কৰা নাই তেনেহ'লে এপ্লাই কৰি ল'ব। ইয়াৰে কেনেকৈ এপ্লাই কৰে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে তাৰে পৰা এপ্লাই কৰি ল'ব পাৰিব। আৰু যদি আপোনালোকৰ চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আপোনালোকে এইখন চাব পাৰে, এইখন হৈছে ASTUৰ আণ্ডাৰত থকা গভৰ্ণমেণ্ট ইঞ্জিনিয়াৰিং কলেজ। ইয়াতে প্ৰথমতে আছে আসাম ইঞ্জিনিয়াৰিং কলেজ AEC, এইখন গুৱাহাটীত অৱস্থিত। ছেকেণ্ডখন হৈছে যোৰহাট ইঞ্জিনিয়াৰিং কলেজ, এইখন যোৰহাটত অৱস্থিত। তিনি নম্বৰখন হৈছে যোৰহাট ইনষ্টিটিউট অফ ছায়েন্স এণ্ড টেকন'লজি। চাৰি নম্বৰখন হৈছে বিনেশ্বৰ ব্ৰহ্ম ইঞ্জিনিয়াৰিং কলেজ। পাঁচ নম্বৰখন হৈছে বৰাক ভেলী ইঞ্জিনিয়াৰিং কলেজ। ছয় নম্বৰখন হৈছে ধেমাজি ইঞ্জিনিয়াৰিং কলেজ আৰু সাত নম্বৰখন হৈছে গোলাঘাট ইঞ্জিনিয়াৰিং কলেজ। ইয়াতে টোটেল সাতখন গভৰ্ণমেণ্ট কলেজ আছে, ইয়াৰ উপৰিও ভালেকেইখন প্ৰাইভেট ইনষ্টিটিউট আছে। তো প্ৰথমতে আসাম ইঞ্জিনিয়াৰিং কলেজত টোটেল ছিট 420 আছে বিটেক কোৰ্চৰ বাবে। যোৰহাট ইঞ্জিনিয়াৰিং কলেজত আছে 315 আৰু যোৰহাট ইনষ্টিটিউট আছে 240 আৰু বিনেশ্বৰ ব্ৰহ্মত আছে 240। বৰাক ভেলীতো 240 আছে বিটেকত আৰু ধেমাজিতো আছে 180 আৰু গোলাঘাটত আছে 180। তো ইয়াৰে টোটেল ছিট হৈছে 1815। মেডিকেল লাইনতকৈ ইঞ্জিনিয়াৰিং লাইনত ছিট কেপাচিটিৰ সংখ্যা বেছি। আৰু যদি আপোনালোকক ইয়াৰে কি কি ডিপাৰ্টমেণ্ট বা ভাগ আছে, যেনে চিভিল ইঞ্জিনিয়াৰিঙত কেইটা ছিট বা কম্পিউটাৰ ছায়েন্সত কেইটা ছিট, ইয়াৰে ওপৰত ভিডিঅ' বিচাৰে তেনেহ'লে কমেণ্ট কৰি জনাব, ইয়াৰ ওপৰত ভিডিঅ' বনাই দিম। আজিলৈ এইখিনি আছিল, ধন্যবাদ।